Good afternoon, aspirants. Welcome to DIGI Study Center. যিহেতু আপোনালোকে গম পাইছে ডিব্ৰুগড় ইউনিভাৰ্চিটি অফিচিয়েল ৱেবছাইটত B.Ed CET 2024 ৰিজাল্ট আউট হৈ গ'ল। চ' ৰিজাল্ট ডাউনলোড কৰিবলৈ আপোনালোকে বিশেষ ইমান টান অপশ্যন একো নাই কৰিবলৈ, জাষ্ট আপোনালোকে ডিব্ৰুগড় ইউনিভাৰ্চিটি অফিচিয়েল ৱেবছাইটত আহিব পাৰে আৰু নটিফিকেশ্যন ছেকশ্যনত ইয়াত যিটো ৰিজাল্ট B.Ed CET 2024 লিখা আছে গ্ৰীণ কালাৰ লিংকত, ইয়াত আপোনালোকে ক্লিক কৰিলে ৰিজাল্ট আপোনালোকৰ ডাউনলোড হৈ যাব। যিটো অফিচিয়েল নটিফিকেশ্যন আছে সেইটো আপোনালোকে পাব। অফিচিয়েল নটিফিকেশ্যনে লিখা মতে স্ক'ৰ মিনিমাম 24 যদি আপোনালোকে পাইছে বা তাৰ ওপৰত, দেন ইউ আৰ এলিজিবল টু এপ্লাই ফৰ এডমিশ্যন ইন টু NCTE B.Ed program offered by the Dibrugarh University or the affiliated colleges. So ফাৰ্ষ্ট আপোনালোকে ডাউনলোড কৰি থৈ দিব পাৰে। তাৰপিছত আপোনালোকে যদি চাই ডাউনলোড লিষ্ট অফ এলিজিবল কেণ্ডিডেটছ, ইয়াত যদি আপোনালোকে ক্লিক কৰিব, তেতিয়া এই ফাইলটো ডাউনলোড হোৱাৰ পিছত ইয়াত আপোনালোকে চাব পাৰে যিটো টপাৰ হয় তেখেতৰ নামটো আমি নাজানো, ইয়াত মেনশ্যন কৰা নাই। ৰোল নম্বৰ দিয়া আছে 24050004। তেখেতে মাৰ্কছ পাইছে 50 আউট অফ টোটেল 70, যিটো টোটেল মাৰ্কছ আছিলে। আৰু যদি আমি টোটেল নম্বৰ অফ কোৱালিফাইং কেণ্ডিডেট চাওঁ, এই পেজৰ আমি একেবাৰে তলত আহিলে আমি দেখিছোঁ 2092 ষ্টুডেণ্টছে টোটেল কোৱালিফাই কৰিছে, এলিজিবল হৈছে ডিব্ৰুগড় ইউনিভাৰ্চিটি B.Ed NCTE 2024 প্ৰগ্ৰামত এপ্লাই কৰিবলৈ। আৰু যদি আপোনালোকে ডিটেইল নিজৰ স্ক'ৰ্ছ কাৰ্ড চাব বিচাৰিছে, যিটো ইম্পৰ্টেণ্ট হ'ব আপোনালোকৰ এডমিশ্যনৰ টাইমত খোজা হ'ব, সেইটো আপোনালোকে থাৰ্ড লিংক ডাউনলোড স্ক'ৰ কাৰ্ডত গৈ ক্লিক কৰিলে ইয়াত আপোনালোকৰ এণ্ট্ৰেঞ্চৰ ৰোল নম্বৰ আৰু এপ্লিকেশ্যন নম্বৰ যদি আপোনালোকে এণ্টাৰ কৰি চাৰ্চ অপশ্যনত ক্লিক কৰি দিয়ে, তেতিয়া আপোনালোকৰ ৰিজাল্ট স্ক'ৰ কাৰ্ডটো ডাউনলোড হৈ যাব, যিটো আপোনালোকে নিব লাগিব এডমিশ্যনৰ সময়ত। যোনে যোনে পাছ কৰিলে চবক কংগ্ৰেচুলেশ্যনছ। আমাৰ DGED ষ্টাডি চেণ্টাৰ ফালৰ পৰা ধন্যবাদ।